এইবিলাক মানুহক গাঁৱৰ মানুহে কুলাংগাৰ সন্তান বুলি কৈ আছে। আমি নাজানো অসমীয়াত কুলাংগাৰ কাক কয়, কুলাংগাৰ কি হয়, মই তো কাপড় পিন্ধি থাকো কুলাংগাৰ। আমি আমাৰ ইয়াত মহাৰাষ্ট্ৰত কুলাংগাৰ কয় যে মানুহে কাপড় নিপিন্ধে, পুরো পৃথিবীর মানুষ দেখে আছে মানে কাপড় পিন্ধিছ, মানে একজন সভ্য মানুষ, ই কুলাংগার হব পারে। আমি না জানো অসমিয়াত কুলাংগার কাক কয়, মই বুঝাই নেই কাক কয়, আপনি লোক বুঝাও কুলাংগার কি। ভূপেন আজমলৰ মুখ সুপতি অহা 25 তারিখৰ পৰা বদৰুদ্দিন আজমলে লগত হাই প্রেসারৰ টেবলেট রাখিব লাগিব বলি কটাক্ষ করিলে ভূপেন বৰাই। আজমল ডাঙরিয়াক আপোনালোকে কব 25 তারিখে যাতে প্রেসারৰ টেবলেট লগত রাখে। 25 তারিখে কি আছে? অহা 25ৰ পৰা 26 জানুৱাৰীৰ ভিতৰত কংগ্ৰেছে চূড়ান্ত কৰিব প্ৰাৰ্থী তালিকা। প্ৰাৰ্থী তালিকা চূড়ান্ত হলেই আজমলৰ হেতু প্ৰেছাৰ বাঢ়িব, এই দাবী ভূপেন বৰাৰ। আজমল ডাঙৰীয়াক আপোনালোকে ক'ব 25 তাৰিখে যাতে প্ৰেছাৰৰ টেবলেট লগত ৰাখে। আনহাতে এতিয়াও হোৱা নাই বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থিত্বৰ ভাগ বাটোৱাৰা। APCC সভাপতিয়ে ক'লে ছবিখন স্পষ্ট হ'বলৈ সময় লাগিব, কাৰণ ওপৰত হাইকমাণ্ডেহে ল'ব হেনো সিদ্ধান্ত। ইফালে 26ৰ পৰা 30 জানুৱাৰীৰ ভিতৰত বিৰোধীৰ প্ৰাৰ্থী তালিকা প্ৰকাশ পাব বুলিও সদৰি কৰিলে ভূপেন বৰাই। এই গোটেই ব্লকবিলাকত পেনেল বনাই আছে, জিলাবিলাকে পেনেল পঠাই আছে, বহুতৰ পৰা আমি ইতিমধ্যে পাইছোঁ। নলবাৰীৰ পৰা কৈলাশ ডেকা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। এইবিলাক মানুহক গাঁৱৰ মানুহে কুলাংগাৰ সন্তান বুলি কৈ আছে। আমি নাজানো অসমীয়াত কুলাংগাৰ কাক কয়, কুলাংগাৰ কি হয়, মই তো কাপড় পিন্ধি থাকো কুলাংগার। আমি আমার ইয়াত মহারাষ্ট্রত কুলাংগার কয় যে মানুষ কাপড় নিপিন্ধে, পুরো পৃথিবীর মানুষ দেখে আছে মানে কাপড় পিন্ধিছ, মানে একজন সভ্য মানুষ, ই কুলাংগার হব পারে। আমি না জানো অসমিয়াত কুলাংগার কাক কয়, মই বুঝাই নেই কাক কয়, আপনি লোক বুঝাও কুলাংগার কি। ভূপেন আজমলৰ মুখ সুপতি অহা 25 তারিখৰ পৰা বদৰুদ্দিন আজমলে লগত হাই প্ৰেছাৰৰ টেবলেট ৰাখিব লাগিব বুলি কটাক্ষ কৰিলে ভূপেন বৰাই। আজমল ডাঙৰীয়াক আপোনালোকে ক'ব 25 তাৰিখে যাতে প্ৰেছাৰৰ টেবলেট লগত ৰাখে। পিছে 25 তাৰিখে কি আছে? অহা 25ৰ পৰা 26 জানুৱাৰীৰ ভিতৰত কংগ্ৰেছে চূড়ান্ত কৰিব প্ৰাৰ্থী তালিকা। প্ৰাৰ্থী তালিকা চূড়ান্ত হলেই আজমলৰ হেতু প্ৰেছাৰ বাঢ়িব, এই দাবী ভূপেন বৰাৰ। আজমল ডাঙৰীয়াক আপোনালোকে ক'ব 25 তাৰিখে যাতে প্ৰেছাৰৰ টেবলেট লগত ৰাখে। আনহাতে এতিয়াও হোৱা নাই বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থিত্বৰ ভাগ বাটোৱাৰা। APCC সভাপতিয়ে ক'লে ছবিখন স্পষ্ট হ'বলৈ সময় লাগিব, কাৰণ ওপৰত হাইকমাণ্ডেহে ল'ব হেনো সিদ্ধান্ত। ইফালে 26ৰ পৰা 30 জানুৱাৰীৰ ভিতৰত বিৰোধীৰ প্ৰাৰ্থী তালিকা প্ৰকাশ পাব বুলিও সদৰি কৰিলে ভূপেন বৰাই। এই গোটেই ব্লকবিলাকত পেনেল বনাই আছে, জিলাবিলাকে পেনেল পঠাই আছে, বহুতৰ পৰা আমি ইতিমধ্যে পাইছোঁ। নলবাৰীৰ পৰা কৈলাশ ডেকা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। এইবিলাক মানুহক গাঁৱৰ মানুহে কুলাংগাৰ সন্তান বুলি কৈ আছে। আমি নাজানো অসমীয়াত কুলাংগাৰ কাক কয়, কুলাংগাৰ কি হয়, মই তো কাপড় পিন্ধি থাকো কুলাংগাৰ। আমি আমাৰ ইয়াত মহাৰাষ্ট্ৰত কুলাংগাৰ কয় যে মানুহে কাপড় নিপিন্ধে, পুরো পৃথিবীর মানুষ দেখে আছে মানে কাপড় পিন্ধিছ, মই একজন সভ্য মানুষ, ই কুলাংগার হব পারে। আমি না জানো অসমীয়াত কুলাংগার কাক কয়, মই বুঝাই নেই কাক কয়, আপনি লোক ভূপেন আজমলৰ মুখ সুপতি অহা 25 তাৰিখৰ পৰা বদৰুদ্দিন আজমলে লগত হাই প্ৰেছাৰৰ টেবলেট ৰাখিব লাগিব বুলি কটাক্ষ কৰিলে ভূপেন বৰাই। আজমল ডাঙৰীয়াক আপোনালোকে ক'ব 25 তাৰিখে যাতে প্ৰেছাৰৰ টেবলেট লগত ৰাখে। পিছে 25 তাৰিখে কি আছে? অহা 25ৰ পৰা 26 জানুৱাৰীৰ ভিতৰত কংগ্ৰেছে চূড়ান্ত কৰিব প্ৰাৰ্থী তালিকা। প্ৰাৰ্থী তালিকা চূড়ান্ত হলেই আজমলৰ হেতু প্ৰেছাৰ বাঢ়িব, এই দাবী ভূপেন বৰাৰ। আজমল ডাঙৰীয়াক আপোনালোকে ক'ব 25 তাৰিখে যাতে প্ৰেছাৰৰ টেবলেট লগত ৰাখে। আনহাতে এতিয়াও হোৱা নাই বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থিত্বৰ ভাগ বাটোৱাৰা। APCC সভাপতিয়ে ক'লে ছবিখন স্পষ্ট হ'বলৈ সময় লাগিব, কাৰণ ওপৰত হাইকমাণ্ডেহে ল'ব হেনো সিদ্ধান্ত। ইফালে 26ৰ পৰা 30 জানুৱাৰীৰ ভিতৰত বিৰোধীৰ প্ৰাৰ্থী তালিকা প্ৰকাশ পাব বুলিও সদৰি কৰিলে ভূপেন বৰাই। এই গোটেই ব্লকবিলাকত পেনেল বনাই আছে, জিলাবিলাকে পেনেল পঠাই আছে, বহুতৰ পৰা আমি ইতিমধ্যে পাইছোঁ। নলবাৰীৰ পৰা কৈলাশ ডেকা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।